নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। পিপি কিট বিতৰ্কৰ CBI তদন্তৰ দাবী অখিল গগৈৰ, পিজু হাজৰিকাৰ কটাক্ষ। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ পত্নীৰ বিৰুদ্ধে উত্থাপিত হোৱা পিপি কিট কেলেংকাৰী অভিযোগৰ CBI তদন্তৰ দাবী জনাইছে অখিল গগৈয়ে। মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনাই অখিল গগৈয়ে কয়, মুখ্যমন্ত্ৰীৰ যদি সততা আৰু সাহস আছে তেন্তে এই কেলেংকাৰীৰ তদন্ত দায়িত্ব CBIক অৰ্পণ কৰক, এইবুলি অখিল গগৈয়ে মন্তব্য কৰিছে। মন্ত্ৰী পিজু হাজৰিকাক হিমন্ত বিশ্ব শৰ্মাৰ লেম বুলিও মন্তব্য কৰে শিৱসাগৰৰ বিধায়কগৰাকীয়ে। ইয়াৰ লগতে দৰ্শকসকল, ২ নম্বৰ খবৰটি হৈছে যোৰহাটৰ গ্ৰামাঞ্চলত এঘৰত উদ্ধাৰ ২১ কেজি ২৪০ গ্ৰাম গাঞ্জা। যোৰহাটৰ গ্ৰামাঞ্চলত অব্যাহত আছে গাঞ্জাৰ প্ৰচলন। গাঁৱৰ বাসিন্দাসকলৰ মাজত শেহতীয়াকৈ গাঞ্জাৰ প্ৰচলন বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ড্ৰাগছৰ সমান্তৰালকৈ বৃদ্ধি পাইছে গাঞ্জাৰ প্ৰচলন। যোৰহাটৰ পুলিবৰ আৰক্ষীয়ে দেওবাৰে অভিযান চলাই এটা বাসগৃহত লুকুৱাই থোৱা অৱস্থাত ২১ কেজি ২৪০ গ্ৰাম গাঞ্জা জব্দ কৰিবলৈ সক্ষম হয়। পুলিবৰ থানাৰ অন্তৰ্গত গৰিয়াচাপৰি গাঁৱৰ অজিত দাসৰ ঘৰৰ পৰা আৰক্ষীয়ে এই বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰিছে। আৰক্ষীয়ে অজিত দাসক আটক কৰি অধিক তথ্যৰ বাবে সোধা পোছা অব্যাহত ৰাখিছে। ইয়াৰ লগতে দৰ্শকসকল, ৩ নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মোক বেল্টেৰে মাৰে, লগাই দিয়ে গৰম টাৱা, বন কৰা কিশোৰীৰ অভিযোগ। অভিযুক্তই ক'লে, নেদেখাকৈ আমি তাইক মাৰিছোঁ বুলি কেনেকৈ ক'ব। যোৰহাটত সংঘটিত হৈছে শিশু নিৰ্যাতনৰ এক ভয়ংকৰ ঘটনা। এটি উচ্চ শিক্ষিত দম্পতীৰ ঘৰত কাম কৰিবলৈ বুলি ৰখা এগৰাকী প্ৰায় 10 বছৰীয়া কিশোৰীক শাৰীৰিকভাৱে অমানসিক নিৰ্যাতন চলাই অহাৰ গুৰুতৰ অভিযোগ উঠিছে। ৰাইজৰ সহযোগত যোৰহাট আৰক্ষীয়ে শিশুটিক উদ্ধাৰ কৰাৰ লগতে অভিযুক্ত দম্পতীটোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে। এই ঘটনা সংঘটিত হৈছে যোৰহাট নআলিৰ LK পথৰ এটা ভাড়াঘৰত। ভাড়াতীয়া হিচাপে থকা এক উচ্চ শিক্ষিত দম্পতীৰ বিৰুদ্ধে উঠিছে শিশু নিৰ্যাতনৰ এই ভয়ংকৰ অভিযোগ। ইতিমধ্যে শনিবাৰে নিশা যোৰহাট আৰক্ষীয়ে শৰীৰত বহু আঘাতৰ দাগ থকা কিশোৰীগৰাকীক উদ্ধাৰ কৰি চিকিৎসা প্ৰদান কৰাৰ অন্তত চাইল্ড লাইন কৰ্তৃপক্ষক গতাই দিছে। এটা তৈল কোম্পানীৰ উচ্চপদস্থ বিষয়া মাধুৰ্য মাধৱ বৰা আৰু তেওঁৰ পত্নী ভাগ্যশ্ৰী বৰাক শনিবাৰে নিশাই আৰক্ষীয়ে এই ঘটনা সন্দৰ্ভত আটক কৰিছে। প্ৰায় 2 মাহ পূৰ্বে ঘৰুৱা অসুবিধাত পৰি পৰিয়ালটোত ঘৰুৱা কামত সহায় কৰিবলৈ বুলি অহা শিশুটিক মাধুৰ্য মাধৱ বৰাৰ পত্নী ভাগ্যশ্ৰী বৰাই দীৰ্ঘদিন ধৰি মাৰপিট কৰি অহাৰ গুৰুতৰ অভিযোগ উঠিছে। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে বিজেপিয়ে দলৰ পৰা নিলম্বন কৰিলে নুপুৰ শৰ্মাক। হজৰত মহম্মদক লৈ কৰা মন্তব্যৰ বাবে নবীন জিন্দালক বহিষ্কাৰ কৰা হৈছে। দেওবাৰে বিজেপিয়ে দলৰ মুখপাত্ৰ নুপুৰ শৰ্মাক দলৰ পৰা নিলম্বন কৰাৰ লগতে আন এজন নেতা নবীন কুমাৰক জিন্দালক দলৰ পৰা বহিষ্কাৰ কৰে। জানিব পৰা মতে, হজৰত মহম্মদৰ বিৰুদ্ধে কৰা বিতৰ্কিত মন্তব্যৰ বাবে দুয়োজনৰ বিৰুদ্ধে এই কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এই মন্তব্যই বিজেপি দলটোক অপৰিসীম ক্ষতিসাধন কৰা বুলি অনুভৱ কৰিছিল বুলি এক সূত্ৰই প্ৰকাশ কৰিছে। বিজেপিৰ কেন্দ্ৰীয় অনুশাসন কমিটিয়ে এক জাননীযোগে দুয়োজনৰ বিৰুদ্ধে শাস্তি ঘোষণা কৰে। নুপুৰ শৰ্মাৰ মন্তব্যসমূহ দলৰ স্থিতিৰ বিপৰীত বুলি উল্লেখ কৰি বিজেপিয়ে তাৎক্ষণিকভাৱে কাৰ্যকৰী হোৱাকৈ নুপুৰ শৰ্মাক দলৰ পৰা নিলম্বন কৰে, লগতে দলৰ প্ৰাথমিক সদস্য পদৰ পৰাও নিলম্বন কৰে। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। পত্ৰযোগে ছলমান খানক হত্যাৰ ভাবুকি। বলিউডৰ অভিনেতা ছলমান খান আৰু পিতৃ ছেলিম খানক হত্যাৰ ভাবুকি। ছলমান খানৰ পিতৃ ছেলিম খানে দেওবাৰে পুৱা এখন বেঞ্চত দেখা পাই ভাবুকি পৰা পত্ৰখন। ইতিমধ্যে বান্দাৰক্ষীয়ে এজন ব্যক্তিৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। বলিউড অভিনেতা ছলমান খানক হত্যাৰ ভাবুকি।
এক পত্ৰযোগে দেওবাৰে অভিনেতাগৰাকীক দিয়া হৈছে এই ভাবুকি। ছলমান খানৰ পিতৃ ছেলিম খানে পুৱা এখন বেঞ্চত পৰি থকাৰ অৱস্থাত প্ৰত্যক্ষ কৰে ভাবুকি পত্ৰখন। কোনো অচিনাক্ত লোকে প্ৰেৰণ কৰা পত্ৰখনত উল্লেখ কৰা হৈছে যে কিছুদিন পূৰ্বে পঞ্জাৱৰ সংগীত শিল্পী সিদ্ধু মুছেৱালাৰ দৰে হত্যা কৰা হ'ব ছলমান খানক। পত্ৰখনৰ যোগেদি একেই ভাবুকি প্ৰদান কৰা হৈছে ছেলিম খানৰ প্ৰতিও। ভাবুকি পত্ৰখন লাভ কৰাৰ পাছতে এই সম্পৰ্কত এক গোচৰ ৰুজু কৰিছে বান্দ্ৰা আৰক্ষীয়ে। সম্প্ৰতি তদন্তৰ আওতাত আছে সমগ্ৰ বিষয়টো। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। বিদ্যালয়ত মধ্যাহ্নভোজন গ্ৰহণ কৰি 8গৰাকী ছাত্ৰ ছাত্ৰী অসুস্থ। কেৰেলাৰ আলপুলজাৰ এখন চৰকাৰী উচ্চ প্ৰাথমিক বিদ্যালয়ত 8গৰাকী ছাত্ৰ ছাত্ৰী মধ্যাহ্নভোজন গ্ৰহণ কৰাৰ পাছতে অসুস্থ হৈ পৰে। ছাত্ৰ ছাত্ৰী কেইগৰাকীয়ে বিদ্যালয়ত মধ্যাহ্নভোজন গ্ৰহণ কৰাৰ পাছত অসুস্থ অনুভৱ কৰে আৰু হস্পিটেলত ভৰ্তি কৰিবলগীয়া হয়। বৰ্তমান সময়ত বিদ্যালয়ৰ ভিতৰৰ খাদ্যত বিষক্ৰিয়া হৈছে নে নাই সেই কথা পৰ্যালোচনা কৰি আছোঁ। এগৰাকী খাদ্য সুৰক্ষা বিষয়াই এইদৰে মন্তব্য প্ৰকাশ কৰে। ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী বীণা জৰ্জই খাদ্য সুৰক্ষা বিষয়াক খাদ্যত বিষক্ৰিয়া হৈছিল নে নাই সেই সম্পৰ্কে সম্পূৰ্ণ তদন্ত প্ৰক্ৰিয়া চলোৱাৰ নিৰ্দেশনা দিয়ে। ইপিনে মধ্যাহ্নভোজন গ্ৰহণ কৰি অসুস্থ হৈ পৰা ছাত্ৰ ছাত্ৰীসকল বৰ্তমান সময়ত চিকিৎসাৰ অন্তত কিছু সুস্থ হৈ উঠিছে। চিকিৎসকে ছাত্ৰ ছাত্ৰীসকল সংকটমুক্ত বুলি পৰিয়ালৰ লগতে বিদ্যালয় কৰ্তৃপক্ষক জনাইছে। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে অসমত এতিয়া বিজেপি নে আলফা স্বাধীনৰ চৰকাৰ চলি আছে, ৰিপুণ বৰাৰ প্ৰশ্ন। ৰাজ্য চৰকাৰৰ বিৰুদ্ধে সৰব তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সমিতিৰ সভাপতি ৰিপুণ বৰা। লখিমপুৰৰ বগলীজানৰ আদৰ্শ জাতীয় বিদ্যালয়ত দেওবাৰে আয়োজন কৰা তৃণমূল কংগ্ৰেছৰ এখন সভাত অংশ লৈ সংবাদ মাধ্যমৰ আগত বিজেপি চৰকাৰৰ বিৰুদ্ধে বিভিন্ন মন্তব্য কৰে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সমিতিৰ সভাপতিগৰাকীয়ে। অসমত এতিয়া কাৰ চৰকাৰ চলি আছে, বিজেপি নে আলফা স্বাধীনৰ? বিভিন্ন ছ'চিয়েল মিডিয়াত অসম যুৱক যুৱতীয়ে আলফা স্বাধীনৰ সপক্ষে কোনো মন্তব্য কৰিলেই হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰে আটক কৰি কাৰাৰুদ্ধ কৰে। তেনে সময়তে ৰাজ্য চৰকাৰৰ মন্ত্ৰী সঞ্জয় কিষাণে আলফা স্বাধীনৰ ওচৰত আঁঠু লোৱাৰ পাছতো কিয় হিমন্ত চৰকাৰে তেওঁক গ্ৰেপ্তাৰ কৰা নাই? দেওবাৰে লখিমপুৰৰ বগলীজানত আয়োজন কৰা এক সভাত অংশ লৈ এই মন্তব্য কৰা তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সমিতিৰ সভাপতি ৰিপুণ বৰাই। লগতে তেওঁ কয় যে বিজেপি চৰকাৰ আচল চৰকাৰ নহয়, এইখন কেৱল ভেজাল শ্লোগান দি থকা চৰকাৰহে। সবকা সাথ সবকা বিকাশৰ কথা কোৱা চৰকাৰৰ দিনত কেৱল আদানী আম্বানীৰহে বিকাশ হৈছে বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সমিতিৰ সভাপতিগৰাকীয়ে। ইয়াৰ লগতে দৰ্শকসকল আজিৰ 8 নম্বৰ খবৰটি হৈছে কাৰ্বি আংলঙত মুখ্যমন্ত্ৰীয়ে প্ৰলোভনৰ ৰাজনীতি কৰিছে, বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ মন্তব্য। সমাগত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন, এই নিৰ্বাচনৰ বাবে তৎপৰতা বাঢ়িছে ৰাজনৈতিক দল সংগঠনসমূহৰ মাজত। শাসনাধিষ্ঠ চৰকাৰে বিভিন্ন প্ৰতিশ্ৰুতিৰ বন্যা বোৱাই নিৰ্বাচনত জয়ী হ'বলৈ মন মেলিছে। এই সন্দৰ্ভত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই প্ৰকাশ কৰিছে নিজৰ প্ৰতিক্ৰিয়া। কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ নিৰ্বাচনত শাসকীয় দল বিজেপিয়ে প্ৰলোভনৰ ৰাজনীতি কৰিছে, এই অভিযোগ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। তেওঁ কয় যে 8 জুনত অনুষ্ঠিত হ'বলগীয়া কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ প্ৰচাৰ সভাত মুখ্যমন্ত্ৰীকে ধৰি মন্ত্ৰী নেতাসকলে প্ৰতিশ্ৰুতিৰ বন্যা বোৱাইছে। নিৰ্বাচনী আচৰণবিধি উলংঘা কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিখন সভাতে বিভিন্ন প্ৰতিশ্ৰুতি দিছে বুলি ব্যাপক প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিৰোধী দলপতিগৰাকীয়ে কয় যে বিজেপিয়ে প্ৰলোভনৰ ৰাজনীতি কৰিছে। প্ৰলোভনৰ ৰাজনীতিৰ বিৰুদ্ধে যুঁজাটো কঠিন বুলি সদৰি কৰি তেওঁ কয় যে কংগ্ৰেছ হাৰ নামানি চেষ্টা অব্যাহত ৰাখিছে। 2016 চনৰ নিৰ্বাচনৰ সময়ত হিমন্ত বিশ্ব শৰ্মাৰ লগতে আনসকলে কৈছিল যে বিজেপি চৰকাৰ আহিলে তুলিৰাম ৰংহাঙক জেললৈ প্ৰেৰণ কৰা হ'ব, কিন্তু ইয়াৰ বিপৰীতে দেখা গৈছে যে সকলো সময়তে মুখ্যমন্ত্ৰীৰ সৈতে থাকে তুলিৰাম ৰংহাং। তেওঁ লগতে কয় যে কাৰ্বি আংলঙৰ ৰাইজে জনোৱা মতে তাত ব্যাপক দুৰ্নীতি হৈছে। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ শেহতীয়া খবৰটি হৈছে নিশা মহানগৰী ৰাজপথত মুখ্যমন্ত্ৰীৰ ভিজিট। অৰ্থাৎ মহানগৰী ৰাজপথত দেখা গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। খানাপাৰাৰ পৰা জালুকবাৰীলৈ অহা যোৱা কৰা ৰাজপথত ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কেনে হয়
সেই সন্দৰ্ভত পৰীক্ষা কৰাৰ বাবে অৰ্থাৎ দেওবাৰে নিশা মহানগৰী ৰাজপথত দেখা গ'ল ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীক। মন্ত্ৰীগৰাকীক সংগ দিয়ে মন্ত্ৰী অশোক সিংহাল আৰু মেয়ৰ মৃগেন শৰণীয়াই। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ। ধন্যবাদ।